নমস্কাৰ বন্ধুসকল, মই বাবু। আজি আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এটা টিউটৰিয়েল লৈ। আগৰ যিটো কিউএছ বিগিনাৰ্ছবিলাকৰ কাৰণে এটা টিউটৰিয়েল বনাইছিলোঁ, সেইটোৰ পৰা আপোনালোকে যথেষ্ট সহায় লাভ কৰিছে বুলি মই ভাবিছোঁ। আপোনালোকৰ ছাপোৰ্ট আহিছে, যথেষ্ট ভাল পাইছোঁ। এনেদৰে ছাপোৰ্ট কৰি যাব, মোৰ চেনেলটো আগবঢ়াই নিয়াত সহায় কৰিব মোক, যাতে মই সাহস কৰোঁ পিছলৈ আৰু তেনেধৰণৰ টিউটৰিয়েল বনাই যাবলৈ। তো মই মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ বুজাবলৈ ট্ৰাই কৰিছোঁ। যদি কিবা থাকি গৈছে আপোনালোকে প্লিজ কমেণ্ট বক্সত মোক কমেণ্টছ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিবলৈ আপোনালোকে নাপাহৰিব। আপোনালোকে যিমানে মোক সহায় কৰিব আগবাঢ়ি যোৱাত, মই সিমানে সাহস পাম কাম কৰিবলৈ। তো আহক, আজি আমি আলোচনা কৰিম এটা বেছিক এটা টিউন লৈছোঁ আমি। টিউনটোৰ ওপৰত কেনেধৰণে ৰিডম কৰিব পাৰি। যিকোনো এটা বেছিক টিউন লৈছোঁ মই, টিউনটোৰ ওপৰত কেনেধৰণে ৰিডম কৰিব পাৰি। মানে বহুতৰ সেই বস্তুটো প্ৰব্লেম হয়, টিউন এটা পালে তাৰ ওপৰত কেনেকৈ ৰিডম কৰিব, বিশেষকৈ বিগিনাৰ্ছবিলাকৰ কাৰণে। তো মই বিগিনাৰ্ছখিনিৰ কাৰণে এতিয়া টিউটৰিয়েল বনাই আছোঁ। তো আহক আমি আগবাঢ়োঁ, বেছি টাইম নলওঁ। এট ফাৰ্ষ্ট আমি এতিয়া টিউনটো শুনি লওঁ, কেনেকুৱা ধৰণৰ এটা টিউন। এটা জাষ্ট অৰ্ডিনেৰী টিউন। মই এনেই জাষ্ট মনলৈ আহিলে গাই ল'লোঁ আপোনালোকক জাষ্ট বুজাবৰ কাৰণে। মোৰ ফালৰ পৰা যিমান পাৰোঁ মই ট্ৰাই কৰিম বুজাবৰ কাৰণে। আৰু এই বস্তুটো বিগিনাৰবিলাকৰ কাৰণে খুব প্ৰয়োজন। তেখেতলোকে এটা টিউন পোৱাৰ পিছত কেনেধৰণৰ এটা ৰিডমটো এড কৰিব তেওঁলোকে কোনো আইডিয়া কৰিব নোৱাৰে। চ' ভিডিঅ'টো চালে আপোনালোকৰ যথেষ্ট হেল্প হ'ব বুলি ভাবোঁ মই। তো মই এটা বেছিক ৰিডম বনাম। তো বেছিক ৰিডমটো কেনেকৈ বনাম আপোনালোকে চাওক। প্ৰথমতে যাব আপুনি মিডিয়াত। ইয়াত এটা প্ৰচেছ আছে ৱেভটো ইনপুট কৰাত। তো প্ৰচেছটো মই কৈ দিছোঁ। মিডিয়াত যাব। মিডিয়াত যোৱাৰ পিছত আপোনালোকে অ'পেন পোল উইণ্ড' ইম্পৰ্টত যাব। ইম্পৰ্টত যোৱাৰ পিছত আপোনালোকৰ যোনটো ফ'ল্ডাৰত ৱেভ চেম্পলবোৰ আছে তালৈ যাব, যোনটো ড্ৰাইভৰ যোনটো ফ'ল্ডাৰত আছে। মোৰ জি ড্ৰাইভত আছে, তো মই জি ড্ৰাইভত গৈছোঁ। জি ড্ৰাইভত গৈ মই ইয়াতে যাম। ইয়াতে ড্ৰামছ, কিক্স, তো ইয়াতে চাওঁ মই কোনটো কিক ভাল লাগিব। হিপ হপ কিক্স, চেষ্ট কিক্স, পাঁচ নম্বৰ কিকটো সেইটো লৈ লওঁ। ইম্পৰ্ট কৰিলোঁ। কৰাৰ পিছতে ইয়াৰ পৰা ড্ৰেগ এণ্ড ড্ৰপ কৰিব, ইয়ালৈ টানি দিলে হ'ল, আহি গ'ল কিক। তো মই ফাৰ্ষ্ট টাইম কিকটো প্লেচ কৰি ভাল পাওঁ যিকোনো গানত। তো আমি ফাৰ্ষ্ট টাইম এইটো মিউট কৰি লওঁ। আমি মেট্ৰনমৰ লগত এবাৰ শুনো। চৰি, তো আমাৰ 1 2 3 4 1 2 3 4 1 2 3 4। তো গতিকে আমাৰ 4/4 টাইম ছিগনেচাৰ, 85 টেম্পো। টাইম ছিগনেচাৰ আৰু টেম্পোৰ বিষয়ে মই পিছত এক্সট্ৰাকৈ এটা টিউটৰিয়েল বনাবলৈ ট্ৰাই কৰিম। তো আজি ৰিডম ছেকশ্যনটো বুজাই লওঁ মই, তাৰপিছত যাম মই টাইম ছিগনেচাৰ আৰু টেম্পোৰ ওপৰত। তো কিকটো প্লেচ কৰোঁ আমি ফাৰ্ষ্ট কিক। তো চাউণ্ডটো বহুত বেছি হৈ আছে, অলপ কমাই ল'ম। অ'কে, আমি প্ৰথমতে মেইন বাৰটোত লগাই ল'ম কিককেইটা এট ফাৰ্ষ্ট। অ'কে, এইটো জাষ্ট বেছিক প্লেচিং। মই কিকটো জাষ্ট বেছিক প্লেচিং কৰিলোঁ। তো কিকটো মই ইমান মোৰ ষ্টাইলত মই দেখুৱাইছোঁ মই কেনেকৈ কৰোঁ বস্তুটো। এতিয়া মই এইটো বেছিক প্লেচ কৰিলোঁ। তাৰপিছত আকৌ মই মিডিয়াত যাম, মিডিয়া পল উইণ্ডত যাম, ইম্পৰ্ট কৰিম। ইম্পৰ্ট কৰাৰ পিছত মই বেক হ'ম
কিকটো মোৰ হৈ গৈছে অলৰেডি তাৰপিছত মই ইয়াতে এখন স্নেয়াৰ চাম স্নেয়াৰ কোনখন স্নেয়াৰ হিপ হপ স্নেয়াৰ ল'ম এটা বেসিক্স আইডিয়া কেনেকৈ টেম্পো কৰিম ইয়াত আহি গ'ল মই এখন ড্ৰেগ এণ্ড ড্ৰপ কৰিলোঁ ড্ৰেগ এণ্ড ড্ৰপ কৰাৰ পিছত মই ইয়াত এটা স্নেয়াৰ এড কৰিম তো আমি শুনি পিনে কমাই ল'ম অ'কে তাৰপিছত আমি এতিয়া ইয়াকে ৰেঞ্জ সিলেকশ্যন টুলটো লৈ সিলেক্ট কৰিলোঁ সিলেক্ট কৰি চবতে বহাই দিলোঁ ওকে এইটো এটা জাষ্ট বেসিক আইডিয়া সিলেক্ট কৰিলোঁ সিলেক্ট কৰি জাষ্ট অকণমান শৰ্ট কৰি দিওঁ গোটেই স্নেয়াৰখিনি সিলেক্ট কৰি লৈ ওকে আমাৰ কিক আৰু স্নেয়াৰ হৈ গ'ল এতিয়া আমি কিকটো আৰু ডিজাইন কৰিব পাৰোঁ এইখিনিত এটা আমি কিক এড কৰি চাওঁ এইখিনিত আৰু এটা কিক এড কৰি চাওঁ তো আমি এইখিনি কাটি এই গোটেই বস্তুটো সেম কপি কৰি দিওঁ তো আমাৰ স্নেয়াৰ আৰু কিকৰ কামটো হৈ গৈছে এটা বেসিক আইডিয়াহে দিছোঁ মই আৰু বহুত ডেভেলপ কৰিব পৰা যায় তো এতিয়া আমি হাই হেটত যাম একে প্ৰসেস তো আমি সিম্বলস হাই হেট ক্লোজ হাই হেট খুব ভাল লাগিব এইটো হাই হেট তো এইটো লৈ লৈছোঁ আমি ক্লোজ হাই হেট জুম কৰি দিওঁ জুম কৰি দিলে আমি বিট বাৰবোৰ ক্লিয়াৰ কৰি দেখি পাম কপি কৰি যাম এটা সিম্পল আইডিয়া কেনেধৰণে বস্তুবোৰ কৰিব পৰা যায় আপোনালোকে কৰিলে আৰু বেলেগ বেলেগ আইডিয়া আহিব মই জাস্ট আপোনালোকক দেখুৱাবৰ কাৰণে কৰি আছোঁ এনেধৰণে এইটো শৰ্টকাটটো আপোনালোকে গম পোৱা নাই চাগে এইটো মই সিলেক্ট কৰিছোঁ সিলেক্ট কৰি মই কন্ট্ৰোল ডি মাৰি দিলেও হয় ডি মাৰি দিলে অলপ আগত বহিব এইটো আপুনি দাঙিনি ইয়াত বহাই দিলে হ'ল তো এইটো জেগাত আহি গ'ল এতিয়া মই প্লে কৰিম প্ৰথমতে হাই হেটখন বহুত বাঢ়ি আছে কমাব লাগিব তো ইয়াতে ডিজাইন বহুত কৰিব পাৰি এটা ইয়াত কাটিম এটা ইয়াত কাটিম সৰি ইয়াত কাটিম ইয়াত এইখিনিৰ পৰা ইয়াত এটা কাট দিওঁ এইটো নিজৰ ওপৰত বেছ কৰিব আপুনি কেনেধৰণে ডিজাইন কৰিব বিচাৰিছে
মেইনলি মই এনেকৈ ভাল লাগিব বুলি ভাবিছোঁ চ' এনেকৈ কৰিছোঁ কোনো হাৰ্ড এণ্ড ফাৰ্ষ্ট কোনো ৰুল নাই ইয়াত এনেকৈ কৰিব লাগিব বুলি তো এইখিনি মই এনেকৈ ভাল লাগিব বুলি ভাবিছোঁ এনেকৈ কৰিছোঁ এটা চিম্পল ৰিডম বনি গ'ল অলৰেডি এতিয়া ইয়াতে আমি আৰু কি এড কৰিব পাৰোঁ আমি চেকাৰ ছেকশ্যনত কি আছে আমি চাই লওঁ এবাৰ টিউটৰিয়েলটো অলপ দীঘলীয়া হ'ব পাৰে আপোনালোকে বৰ নাখাব টিউটৰিয়েল তেনেকৈ আগতেতো কৰাই নাই এইটো মোৰ 3 নম্বৰ টিউটৰিয়েল খুব ভাল লাগিব এইটো গানটো চাই তো ইয়াত আমি এইটো ল'লোঁ ইয়াক আমি প্লেচ কৰোঁ ইয়াক আমি ইয়াত বহিলে দুই জেগাত ইয়াত ট্ৰেপ ফিল লগাব পাৰে ট্ৰেপৰ ফিলটো এনেকুৱা ধৰণৰ হ'ব ইয়াতে দুটা বাৰ ল'লে লৈ কাটিলে এনেধৰণে খুব ভাল লাগিব দুটা বাৰ ল'লে এইখিনিত কাম কৰিব পাৰি ট্ৰেপৰ কাৰণে চৰি এইটো 12 পৰা নহয় ইয়াৰ পৰা ধৰি ইয়াকে ট্ৰান্সপ'জ কৰি দিলে বেছি ভাল লাগিব দুটা চাৰিটা ছটা আঠটা দুটা নোট ট্ৰান্সপ'জ কৰি গৈছোঁ 10টা 12টা তো হৈ গ'ল 14টা শুনি চাওঁ কেনেকুৱা শুনে বেছি ট্ৰান্সপ'জ হৈ গ'ল তো এটা বিট আমি এটা ইয়াতে দবাই আনো আমি 6টামান বিট কমাই 6টামান নোট কমাই দিলোঁ আৰু কমাম 10টা ইয়াত কমাব লাগিব সৰি তো আমাৰ এটা বেছিক ৰিডম অলৰেডি বনি গৈছে টিউটৰিয়েলটো যথেষ্ট দীঘল হৈছে তো এটা বেছিক ৰিডম বনি গ'ল ইয়াতে আৰু বহুত বস্তু এড কৰিব পাৰি ঠিক তেনেধৰণে আৰু ফিল আছে যেনেকৈ ধৰক অপেন হাই হেড আমি ক্ল'জ হাই হেডৰ ওপৰত কৰিলোঁ এতিয়া অপেন হাই হেড এখন লৈ আমি কৰিব পাৰোঁ
পাৰ্কিশ্যন ছেকশ্যনত আমি লগালোঁ অপেন হাই হেড এটা লৈ ইয়াকে লওঁ ভাল লাগিব অপেন হাই হেডটো লৈ আমি ইয়াকে ৰিভাৰ্ছ কৰি দিওঁ ৰিভাৰ্ছ কৰিবৰ কাৰণে কণ্ট্ৰলটো ধৰিব চেম্পলটোৰ ওপৰত ৰাইট ক্লিক কৰিব প্ৰচেছত যাব ৰিভাৰ্ছ কৰি দিব এতিয়া আমি শুনিছোঁ আমি ইয়াতে কি ৰিভাৰ্ছ কৰিলোঁ ঠিক তেনেধৰণে এইখিনিত এটা আমি লগাওঁ এতিয়া ফাইনেল এবাৰ শুনি লওঁ আমি এইটো এটা বেছিক ৰিডম আছিলে পিছত আৰু মই ভালকৈ আৰু ৰিডম বনাই দেখাবলৈ আপোনালোকক ট্ৰাই কৰিম কাৰণ সময়টো যথেষ্ট দীঘলীয়া হৈ গৈছে তো এটা বেছিক ৰিডম বনালোঁ মই পিছত মই ইয়াৰ ওপৰত আৰু ভালকৈ প্ৰিপেয়াৰ কৰি আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম আপোনালোকে দেখা পালে চাগে মই বস্তুবোৰ কেনেধৰণে লগালোঁ কেনেধৰণে কৰিলোঁ আপোনালোকক যদি কিবা আৰু সহায়ৰ প্ৰয়োজন হয় কমেণ্ট বক্সত গৈ কমেণ্টছ কৰিব আৰু মোক আগবাঢ়ি যোৱাত যথেষ্ট আপোনালোকে সহায় কৰিছেই আৰু সহায় কৰি যাওক মই এনেধৰণে টিউটৰিয়েলবোৰ বনাই যাম আৰু মই ভাবোঁ এইটো মই যিটো বনালোঁ এতিয়া যিটো টিউটৰিয়েল কৰিলোঁ এইটো বিগিনাৰ্ছবিলাকৰ কাৰণে যথেষ্ট সহায় হেল্পফুল হ'ব বুলি মই আশা ৰাখিছোঁ আৰু যদি মোৰ ইয়াতে কিবা ভুল ভ্ৰান্তি থাকি গৈছে কিবা যদি ভুল হৈছে আপোনালোকে মোক কমেণ্ট বক্সত জনাব মই পিছলৈ আৰু শুধৰাবলৈ ট্ৰাই কৰিম তো আজিলৈ এইটো টিউটৰিয়েল ইমানতে সামৰণি মাৰিছোঁ আৰু এবাৰ মই বজাই দিছোঁ আপোনালোকে শুনি লওক তাৰপিছত মই টিউটৰিয়েলটো সামৰণি মাৰিম অ'কে ধন্যবাদ আজিলৈ সামৰণি মাৰিছোঁ